জয় অসম সকলোকে বৈপ্লৱিক অভিবাদন জ্ঞাপন কৰিছো মই বিকাশ অসম লাচি থানা ছেক্ৰেটেৰী গুৱাহাটী এজন ভুক্তভোগী হয় কি কি নামটোৰ মুক্তাৰলী অ মুক্তি তেখেত এজন পেছাগতভাৱে মিস্ত্ৰী হয় এজন বিহাৰীৰ আণ্ডাৰত তেওঁ কাম কৰিছিলে বা আঢ়ৈ লাখখন টকা পাবলাইছিলে চাৰিমাহ দিন ধৰি চোচৰাই আছিলে তেখেতৰ ঘৰৰ পৰিবাৰ মেডিকেলত আছে মাটি মাৰি বিকি পিনে মেডিকেল ট্ৰিটমেণ্ট কৰি আছে কিন্তু পইচা দিয়া নাই এতিয়া বিল আছেদিনা অসমৰ কাষলৈ আহিলে বাকীখিনি তুমি নিজে কোৱা আহিলোঁ দাদাহঁতৰ ওচৰত আহিলোঁ অহাৰ পিছত মই মোৰ কথাখিনি ক'লোঁ তাৰপিছত কোৱাৰ পিছত মোক পইচাটো ওলাই দিলে আজি কথাটো হ'ল তেখেতক যিজন বিহায়ে দিব পইচা দিবলৈ আছিলে অলপ পলাই মেলি কৈছিলে আমাৰ বিল আছেদিনা বাকী সতীৰ্থসকলে এই আমাৰ নতুনকৈ সময়ত গোটেই সৈনিক আছে বাকী ফেন ফেজবিলাক দেখা দে ফেজবিলাক দেখা দিয়ে জেললৈ যাবলৈ ভয় নকৰা প্ৰত্যেকজন সৈনিকে আহি পেলাই তেখেতক ধৰি লৈ আহিছে পাঞ্জাবাৰী বাঘৰবাৰীৰ পৰা ছয় মাইল আমি ডালিমি ফ্ৰণ্টতে কথাখিনি আলাপ আলোচনা কৰা হৈছে মাৰপিট একদম নাই কৰা একো নাই কৰা এইটো বিশ্বাস কৰিলে হ'ল ৰাইজে মাৰপিট নাই কৰা খালি পইচাখিনি আমাৰ ফ্ৰণ্টতে জি পে' কৰি দিছে ইয়াৰ পৰা এটা কথা অসমৰ অসমীয়া খিলঞ্জীয়াক ঠগি থকা প্ৰত্যেকজন ব্যক্তিক সকীয়াই দিছোঁ যে অসমীয়া ওপৰত যদি কিবা দাদাগিৰি কৰে এনেকুৱাকৈ যদি আপোনাৰ গৰম এটা দেখা যায় যদি যদি ঠগি থাকে বিল আছিলে অসমে কেতিয়াও কোনো কাৰণত আপোনালোক অলপ ভয় নপৰে আপোচবিন সত্ৰাই অটল অজয়ৰ অদম্য স্থিতিত ভৰি আনি পেলাই এনেকৈ পইচা দিবলৈ বাধ্য কৰাব গতিকে এটা কথা ক'ব বিচাৰিছোঁ যদি কিবা কাৰণত এনেকুৱা অসমীয়াক ঠগি আছে বিল আছিল তেনে অসমীয়া আপোনাক আপোনাক মাতি আনি তলত পৰাৰ আগত আপুনি পইচাখিনি দি পেনে চিজিল কৰিব কেতিয়াও কোনো অসমীয়াক কিন্তু এনেকৈ ৰাম ঠগ নিদিব দেই এইটো স্পষ্টভাৱে ভালকৈ কৈছোঁ আমি কোনো জাতি সম্প্ৰদায়ৰ বিৰোধী নহয় কিন্তু আমি অন্যায়ৰ বিৰোধী ধন্যবাদ জয়া কিয় কবি ন জয়